হেল্ল' বন্ধুসকল, মেহেক চেনেলত সকলোকে স্বাগতম জানাইছোঁ। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। চাই থাকক, এই মাংস বনাম, আজি বন্ধাকবিৰে বনাম। এয়া চাই থাকক, এইখিনি বচা হৈ গ'ল। এইখিনি গ্ৰাইণ্ডাৰত মাৰি ল'ম। মাংসখিনি কাটি ল'লোঁ, কুকাৰত বনাম। পিঁয়াজখিনি ঢালি দিলোঁ, নিমখ দি দিলোঁ আৰু মচলা যি যি লাগে দি দিলোঁ। এইখিনিত আদা নহৰু আৰু পাঁচফোৰণ দি দিলোঁ আৰু তেল। তেজপাত ঢালি দিম, লং ইলাচীৰ গুড়া ঢালি দিছোঁ, বন্ধাকবি দি দিলোঁ মাংসত। তৰকাৰী হৈ গ'ল। এই ধনিয়া পাত ইয়াতে দি দিম।